দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। কামপুৰত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যুৰ বাতৰি আহি পৰিছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। কামপুৰ মনোহৰ গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। তিতাতে নিহত হৈছে এজন যুৱক। নিহত যুৱকজন কামপুৰৰ তেতেলিখৰাৰ নিখিল বৰা বুলি জানিব পৰা গৈছে। এটা ভয়ংকৰ পথ দুৰ্ঘটনাই জোকাৰি গৈছে সমগ্ৰ কামপুৰ। গুৰুতৰভাৱে আহত হৈছে লোটাছ ভূঞা নামৰ আন এগৰাকী আৰোহী। এখন KTM বাইকেৰে কঠিয়াতলি দিশৰ পৰা আহি থকা অৱস্থাত সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা। লোটাছ ভূঞা নামৰ অন্য এগৰাকী আৰোহী সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাগ্ৰস্ত বাইকখনৰ নম্বৰ AS12AE0833। নিহত যুৱকজনক মৰণোত্তৰ পৰীক্ষাৰ বাবে নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ৰ মৰ্গলৈ প্ৰেৰণ কৰা হৈছে। কামপুৰ মনোহৰ গাঁৱত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। যি দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই থিতাতে প্ৰাণ হেৰুৱাইছে নিখিল বৰা নামৰ এজন যুৱকে। বাইকখনত উঠি অহা আনগৰাকী আৰোহী সংকটজনক অৱস্থাত চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু অধিক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ কামপুৰৰ পৰা প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত দেখুৱাই থকা স্থিৰ চিত্ৰখনলৈ মন কৰক। এইখন KTM বাহনত উঠি আহিছিল এইগৰাকী নিখিল বৰা আৰু প্ৰচণ্ড জোৰেৰে অহাৰ বাবে পথ দুৰ্ঘটনা সংঘটিত হ'ল। নিয়ন্ত্ৰণ হেৰুৱাই পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই থিতাতে প্ৰাণ হেৰুৱালে এইগৰাকী যুৱকে। লোটাছ ভূঞা নামৰ আন এগৰাকী আৰোহীক ইতিমধ্যেই সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাৰ দৃশ্যাংশ টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ। এয়া দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ দৃশ্যাংশ। দুৰ্ঘটনাত পতিত হোৱাৰ পাছতেই কামপুৰৰ নিখিল বৰা নামৰ যুৱকজনে প্ৰাণ হেৰুৱাইছে বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। আৰু দুৰ্ঘটনাত পতিত হোৱা এখন KTM বাইকৰ দৃশ্যাংশ। ওলাই আহিলে তাৰপৰা ৰাতি 2টামান বজাত খবৰ পাইছোঁ এক্সিডেণ্ট হ'ল বুলি। তাৰে নিখিল ডেড হৈছে আৰু লতাক ভূঞাক চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে। ৰাতিপুৱা তেনেকৈ কি হৈছে আমিতো গম নাপাওঁ, ঘৰতে আছিলোঁ, পিছতহে খবৰটো পাইছোঁ, জৰুৰত গৈ জেগাত ডেড বডি পাইছোঁ।